नमस्कार বন্ধুসকল, বহুত দিনৰ মূৰত আহিছো আপোনালোকৰ মাজলৈ পুনৰ এবাৰ আমাৰ আসামিজ ফাৰ্ম ইউটিউব চেনেললৈ। সকলোকে স্বাগতম জনাইছো। আজি আমি আহিলো এখন ছাগলী ফাৰ্মলৈ। আপোনালোকক বহুত দিনৰ পৰা ছাগলী ফাৰ্মৰ ভিডিঅ' দেখুৱা নাই, গতিকে আজি আহিলো এখন ছাগলী ফাৰ্ম ভিজিট কৰিবলৈ। আমি লগতে আমি ফাৰ্মাৰজনৰ লগতো কথা পাতিম। আমি বৰ্তমান উপস্থিত আছো নগাঁৱৰ ডিফলুত। আপোনালোকে নিশ্চয় চিনি পাই চাগৈ, আমাৰ যিখন মেডিকেল কলেজ বহি আছে নগাঁও, তাৰ ঠিক বেক চাইডে পৰেতো ফাৰ্মখন আছে। জেগাটো হৈছে নগাঁও ডিফলু। গতিকে আহক আমি ফাৰ্মাৰজনৰ লগতে কথা পাতোঁ, আপোনালোকক চিনাকি কৰি দিওঁ কেনেধৰণে তেখেতে ফাৰ্মখন কৰিছে। আৰু আজি আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল হ'ব, কাৰণ তেখেতে এজন প্ৰশিক্ষণ লৈ অহা এজন কৃষক। তেখেতে বহুখিনি বহু বছৰ হৈছে তেখেতৰ এই ফাৰ্মিং কৰি থকা। গতিকে আহক আমি তেওঁৰ ওচৰলৈ যাওঁ। এইফালে আপোনালোকক চিনাকি কৰিবলৈ আহিছোঁ, আমাৰ লগত আছে আমাৰ এই ছাগলী ফাৰ্মখনৰ ফাৰ্মাৰজন দাদা। প্ৰথমে আপোনাৰ পৰিচয়টো দিব। মই জিতেন চন্দ্ৰ বৰা। মই নগাঁও ডিফলুত মোৰ ঘৰ। মই ছাগলী ফাৰ্মত 2009 পৰা বিটেল ছাগলী, আমাৰ থলুৱা ছাগলীবিলাকৰ ক্ৰছ কৰি বৰ্ণশংকৰ জাত বনাই আজি 2009 পৰা মই ফাৰ্মখন চলাই আছোঁ। আৰু ইয়াৰ আগতে আমি জানিব বিচাৰিছোঁ, তেখেতে আমাৰ গভৰ্ণমেণ্ট ছেক্টৰ, আমাৰ এক্স আৰ্মি হ'বলৈ তেখেতে, তাৰ পৰা ৰিটায়াৰমেণ্ট কৰা ব্যক্তি, তেখেতে ৰিটায়াৰমেণ্ট পাছত এই কামটো আৰম্ভ কৰিছে। গতিকে আপোনাৰ পৰা প্ৰথমে জানিব বিচাৰিছোঁ, আপোনাৰ ৰিটায়াৰমেণ্টৰ পাছত এই কামটো কৰিম বুলি আপুনি কেনেকৈ ভাবিলে? মানে আমি যেতিয়া ৰিটায়াৰ হৈছিলোঁ তেতিয়া এজন ৰাজ্যপালে কৈছিল, জিতেন দা আপকো হাম আসাম ভেজ ৰাহা হে, আপোনাক ট্ৰেইনিং দি পেলাই অসমলৈ পঠাই দিছোঁ, গৈ আপুনি কামত লাগিলে তাৰ যিখিনি নিবনুৱা ল'ৰা আছে তেহেঁতে জিতেন দাই কাম কৰিছে বুলি কামত ধৰিব, আৰু তাৰ মাজতে যিখিনি আমি কৰিব পাৰোঁ সেই টেকন'লজিটো আমি ইউজ কৰিছোঁ। যেনেকৈ বাহিৰৰ পৰা বিটেল ছাগলীটো আনি পেলাই আমি লোকেল ছাগলীৰ লগত ক্ৰছ কৰি পেলাই আমি বৰ্ণশংকৰ জাতটো বনাইছোঁ, কাৰণ আমাৰ ইয়াত মাংসৰ চাহিদাটোৰ প্ৰতি লক্ষ্য ৰাখি, আমাক ফাৰ্মাৰজনক কি লাগে, কমাৰ্চিয়েল মানে মাংস উৎপাদন, নাকি আমি বাহিৰৰ পৰা বিটেল ছাগলী মাইকী ছাগলীজনী কিনি আনি পেলাই ইয়াত খুৱাই বছৰত এটা পোৱালি দি পেলাই সেইখন কমাৰ্চিয়েল ফাৰ্ম নহয়, বৰঞ্চ মানে আমি এই ফাৰ্ম কৰিবলৈ হ'লে ইয়াত লোকেল থলুৱা ছাগলীকেইজনীক ভাল পিয়'ৰ ব্ৰিড দি দিয়ে, লাগিলে বিটেলেই হওক, লাগিলে যমুনা পাৰিয়েই হওক, লাগিলে টুটা পাৰিয়েই হওক, লাগিলে আপোনাৰ চিৰহীয়ে হওক, যি উন্নত জাত আছে বাহিৰৰ জাতবিলাকক লৈ পেলাই আমি খালি ব্ৰিডিং পাৰ্পাজতহে ব্যৱহাৰ কৰিব লাগে, কাৰণ সেইটোৱেহে আমাৰ অসমৰ ফাৰ্মখন গঢ় লৈ থয়। কাৰণ আজি যদি মই পাঞ্জাৱৰ পৰা ছাগলী এগাল এক ট্ৰাক কিনি আনিলোঁ, আনি ইয়াত ক'লোঁ কাণটো লম্বা ওখ পাখ এনেকৈ কৈ পেলাই মই ছাগলী ব্যৱসায়টো আৰম্ভ কৰি দিলোঁ, অলৰেডি বহুতে এনেকুৱা ব্যৱসায় আৰম্ভ কৰি দিছে অসমত, কিন্তু এতিয়া আমাৰ সেই আজি যদি বিটেলৰ মাইকী আনিলোঁ, বিটেলৰ মাইকীটোক খোৱাওঁতে বোৱাওঁতে মোৰ বছৰত যিটো খৰচা হ'ব তেতিয়াহ'লে তাৰ তিনিগুণ, এটা পোৱালি দিব তাৰ তিনিগুণ মোৰ খৰচ হ'ব, গতিকে সেই ফাৰ্মাৰজন অট'মেটিকলি সেইখিনিতেই সমাপ্ত হৈ যাব, মানে তাৰ কৰিবলৈ মন নোযোৱা হ'ব, ফাৰ্ম এৰি দিব। কিন্তু আমাৰ থলুৱা ছাগলীখিনি বৰ্ণশংকৰ কৰিলে, এইটোৱে বৰ্ণশংকৰ পোৱালি এটা দিয়াচোন, তাৰপিছতে গৈ যিটো পোৱালি আমাৰ থলুৱাৰ পৰা উৎপাদন হ'ব সেইটোৱেহে আমাৰ অসমত একচুৱেলি ছাগলী ফাৰ্মৰ মেইন উদ্দেশ্য। এইটো আমাৰ এতিয়া 21 দিনীয়া পোৱালি থলুৱাত, ই আমাৰ লগত বৰ্ণশংকৰ বনাইছোঁ, ই খুব 30 কেজি খাচী এটা আমি পাম, গতিকে একেটা সময়তে লোকেল ছাগলী খাচী এটা আৰু ইয়াৰ লগত পোহাত সেইটোৱে আমি, এইটোহে আমাক ফাৰ্মত লাগে, নাকি আমি বাহিৰৰ পৰা বিটেল এগাল আনি লৈ পেলাই তেনেকৈ নহয়, বস্তুটো এইটো কলা ব্যৱসায় এটা বৰ্তমান গঢ় লৈ উঠিছে। এতিয়া আমি ৰোহন গট ফাৰ্ম, ভাস্কৰ জ্যোতি দাস আপোনাৰ বঙাইগাঁৱত ঘৰ তেখেতৰ, পাঠশালাৰ মানুহ, তেখেতে আমাক এই কনচেপ্টটোৰ লগত, তেখেতৰ লগত মই জড়িত, আমি অৰিজিনেল বিটেল ছাগলী এটা আনো, আনি পেলাই আমি ক্ৰছ কৰোঁ, আমি কাকো এপ্ৰোচ নকৰোঁ, দাদা এইটো আপুনি লওক, এইটো 21,000 টকা, এইটো এতিয়া আমাৰ এইবিলাক ইমান দামী বস্তু নহয় নহয়, এইবিলাক 12,000-15,000 মানতে সীমিতত পায়, কিন্তু আজি আমাৰ ল'ৰাবিলাকে কাণ লম্বা, চকু লম্বা, বগা কালাৰ, এইবিলাক দেখি পেলাই ল'ৰাবিলাকক খালি মানে এটা কলা ব্যৱসায় আৰম্ভ হৈ গৈছে অসমত অলৰেডি, গতিকে সাৱধান ৰাইজ, গতিকে চাওক বস্তুটো, যিটো বস্তুৱে আমাৰ থলুৱা ছাগলীখিনিক উন্নতি কৰিব সেইটো অসম চৰকাৰৰ মেইন মটো, মাংস চাহিদা পূৰণ কৰা, নাকি বাহিৰৰ ছাগলীগাল আনি পেলাই খুৱাই বোৱাই আমি ধ্বংস হোৱা। এইটো ঠিক আছে, বহুত ভাল কথা কৈছে। আমি দেখি আছোঁ বিভিন্ন ধৰণে বিভিন্ন বেলেগৰ পৰা ছাগলী আনে, আনি পেলাই
বিক্ৰী কৰি আছে বাৰু হেৰি এতিয়া প্ৰথম কথা আমি জানিব বিচাৰিম যে আপুনি ফাৰ্মখন কেনেদৰে আৰম্ভ কৰিছিলে প্ৰথম অৱস্থাত প্ৰথম মই এটা এটা বিটেল আনিছিলোঁ সেই বিটেল পৰা আনিছিলে এটা পঞ্জাৱৰ পৰা ডাইৰেক্ট এটা মই চাকৰি কালত যেতিয়া আছিলোঁ তেতিয়া তাত দেখিছিলোঁ যে মানে এটা বিটেল ছাগলী তাত মানে 60,000 টকাত কুৰবানীৰ কাৰণে বিক্ৰী হৈছিল তেতিয়া মই সেইটো খুব চখত লৈ আহিছিলোঁ আহি পেলাই মোৰ ঘৰত লোকেল ছাগলী কেইজনীমান আছিল লোকেল ছাগলী কেইজনী খেতে ব্ৰিডিং হৈ পেলাই দেখিছোঁ বৰ ধুনীয়া পোৱালি হ'ল যে পোৱালি হ'ল সেই পোৱালিটো হোৱাৰ সময়তে তাৰপিছতে ইয়াত হোৱাৰ পিছত মই ভেটেনেৰি ডিপাৰ্টমেণ্টৰ সৈতে যোগাযোগ কৰিলোঁ যে ভেটেনেৰি সৈতে যোগাযোগ কৰে তেওঁলোকে কৈছে এইটো F1 হাইব্ৰিড যেতিয়া এইটো বঢ়িয়া কাম কৰিলা তুমি তুমি এতিয়া এইটোকে কমাৰ্চিয়েল আমি হেৰি কৰিব পাৰোঁ এইটো দেচোন স্পেচকে তেতিয়া পৰা এটা মহিলা সবলীকৰণ ধানৰ সবলীকৰণ তাৰপিছত থলুৱা গাইজনীক উন্নত ভিবুলা দি পেলাই হেৰি কৰাৰ নিচিনা ছাগলীকো আমি উন্নতিকৰণ কৰিব পাৰোঁ সেই কনচেপ্টটো আমাৰ আচলতে হৈছে অসমৰ থলুৱা ছাগলীখিনিক উন্নতি কৰা সেইদিনাৰ পৰা আৰম্ভ হৈ আজি মই অসমত নহ'লেও 20-25খন ফাৰ্ম এনেকুৱাকৈ গঢ় লৈ তুলিছোঁ য'ত মোৰ কনচেপ্টত চলি আছে নাই বাহিৰৰ পৰা আমি কেতিয়াও মাল নানো আমি বা মাল যদি আনো মালটো আনিলেও কি হৈছে কমচে কম আজিতো অসম চৰকাৰে কোৱাৰেণ্টাইন কৰিছে যে মানুহখিনি আহিলোঁ তো আজি ছাগলীখিনি আহিল দাদা ছাগলী আহি গ'ল তাক আহি গ'ল কাণ লম্বা চকু লম্বা দেখিবলৈ ধুনীয়া তাৰপিছত আহি পেলাই সেই ছাগলীখিনি কমচে কম তুমি এমাহমান ইয়াত ৰাখি পেলাই আমাৰ এনভাইৰমেণ্টটো ছেট কৰা তাৰপিছত ভেকচিন চেকচিন দি পেলাই তাৰপিছত তাক তুমি পালক হ'লেহে কৰিবা কামটো তুমিতো পালক নহয় ন তুমি এজন ব্যৱসায়ীয়ে গতিকে মানে সেই বস্তুটো আমাৰ ইয়াত তেনেকুৱা নকৰিব ৰাইজ গতিকে আপোনালোকে এটা কাম কৰক আমাৰ ৰোহন গড ফাৰ্ম অসমীয়া ল'ৰা এটা ধুনীয়াকৈ একেবাৰে মাক জীয়েক পিতেক চিতেক আছে ৰোহন গড ফাৰ্ম বৰপেটাত আছে নোৱাৰিলে মই আনি দিম 15,000 টকা 13,000 টকা 12,000 টকা ইয়াত বিটেল খা অৰিজিনেল যাক বিটেল কয় আপুনি দেখিছে নাই মোৰ প্ৰজাতিটো এই প্ৰজাতিটো যদি কোনোবাই আনি মোৰ সন্মুখত খাৰা কৰি দিব পাৰে মই এনেকুৱা এটা বিটেলক মই 1,00,000 টকা দিম এতিয়াই কাৰণ যিটো প্ৰজাতিয়ে বিটেল বুলিয়ে নহয় সেইটো বস্তু বিটেল নহয় অকল বিটেল বুলি নহয় যমুনা পাৰিও হ'ব পাৰে টুটা পাৰিও হ'ব পাৰে বা ধৰি লওক আপোনাৰ গৈ টুটা পাৰি যমুনা পাৰি চিৰহী বাৰবাৰী যিয়ে বিধ হওক বাহিৰৰ যিবিলাক উন্নত জাতৰ ছাগলী সেয়া যিকোনো এটা মেল এটা আনি পেলাই আমি আমাক লগত কনভাৰ্ট কৰাটোহে আমাৰ অসমৰ মেইন উদ্দেশ্য কাৰণ ইয়াৰ এনভাইৰমেণ্ট হৈছে সেমেকা জলবায়ু তাত যদি আমি পাঞ্জাৱত থকা বস্তুটো আনি ইয়াত প্ৰডাকশ্যন কৰিবলৈ বিচাৰোঁ সেইটো আমাৰ ল'ৰাখিনিক মানে ধ্বংসৰ পথলৈ খেলি দিয়াহে হয় ফাৰ্ম কৰিবলৈ যিখিনি উঠি আহিছে ল'ৰা সেই ল'ৰাখিনি অট'মেটিক মানে সি ডাউনহে হৈ যাব আচ্ছা দ্বিতীয় কথাটো 20,000 এটা বিটেল কিনিলোঁ 20,000 মাইকীজনী কিনিলোঁ সেই 20,000 দি পেলাই মই 4 মাইকী ছাগলী কিনিব পাৰিম এজন ফাৰ্মাৰে 4 মাইকী ছাগলী কিনিব পাৰিব এতিয়া এজনী যদি ক্ষতি হয় এজনীহে মৰিব তিনিজনীয়েতো তেখেতক ছাপৰ্ট দিব এতিয়া বাহিৰৰ পৰা মানে বিটেলজনী মৰি যোৱা মানে তেখেত 20,000 টকা চেছ ফাৰ্ম সেইদিনতে চেছ সেয়া ছাগলী পালন সেইখিনিতে চেচ গতিকে ল'ৰাবিলাকৰ মটিফাইডটো বেয়া হোৱা বাহিৰে একো হোৱা নাই আপোনালোকে ৰাইজ মোৰ ওচৰলৈ আহক বুলি মই কোৱা নাই নালাগে আহি মই কৰি আছোঁ বস্তু কনচেপ্টটো বুজি লওক তেখেতৰ পৰা যদি যা পাই মালটো লৈছে বিটেল এটাহে লওক এইবিলাক মাইকী চাইকী ধৰা পৰি পেলাই আপুনি আপোনাৰ পুঞ্জীটো যিটো আৰু কৰিবলৈ অহা মতিটো বন্ধ কৰিব লাগে হয় সেইটো ঠিক আছে আৰু এতিয়া আমি শুনিব পাইছোঁ আপুনি এই যিমানবোৰ ফাৰ্মিং কৰিছে তাৰ কিবা পুৰস্কৃত পাইছে আপুনি পুৰস্কৃত কৰিছে প্ৰথম চাব বিচাৰোঁ কেনেকুৱা ধৰণৰ 2012 এইখন পাইছিলোঁ 2012 চনৰ নগাঁৱৰ সৰ্বশ্ৰেষ্ঠ কৃষক বঁটা হয় দেখিছে আপোনাৰ মন্ত্ৰী ৰকিবুল হুছেইনে তেখেতে প্ৰমাণ পত্ৰ প্ৰদান কৰিছে এখন তাৰপিছত আৰু আছে তেখেতৰ 2014 চনত এইখন আমাৰ নগাঁৱৰ সৰ্বশ্ৰেষ্ঠ কৃষক এইখন দিল্লীত মহেন্দ্ৰ সমৃদ্ধি ইণ্ডিয়ান এগ্ৰি এৱাৰ্ড পাইছিলোঁ হোটেল অশোকাত মহেন্দ্ৰ সমৃদ্ধি ইণ্ডিয়ান এগ্ৰি এৱাৰ্ড এইখন পাইছিলোঁ অসমৰ সৰ্বশ্ৰেষ্ঠ পশুপালক বঁটা এইখন তাৰপিছতে এইখন সৰ্বশ্ৰেষ্ঠ কৃষক বঁটা সেই চাৰ্টিফিকেট এখন এইখন আমাৰ এতিয়া যুগত 12 আৰু এখন এতিয়া 2012 এতিয়া আপোনাৰ পৰা জানিব বিচাৰিম আমাৰ যিসকল বৰ্তমান নিবনুৱা ল'ৰা আছে নতুনকৈ ফাৰ্ম কৰিম বুলি ভাবিছে তেওঁলোকে কেনেধৰণে কৰিব পাৰিব বা তেওঁলোকৰ কাৰণে কিবা উপায় আছে নিজৰ কম খৰচতে যাতে তেওঁলোকে এখন ভাল এখন যাতে গঢ়ি উঠিলে তেওঁলোকৰ কাৰণে কিবা পৰামৰ্শ কম খৰচৰ কাৰণে অসমীয়া থলুৱা ছাগলী 4 কিনি লওক আৰু বাহিৰৰ যিকোনো এটা ব্ৰীড
সেইটো বিটেল বুলিয়ে কনচেপ্ট নহয় যে মানে তাত যমুনা পাৰিও হ'ব পাৰে, এটা কিনি আনক এই 12,000-15,000 ভিতৰত, তাৰ ওপৰত দাম নিদিব ৰাইজ, কিয় সেই বাহিৰত বহুত কম দাম, তাৰমানে বাহিৰত সেইটো লোকেল ছাগলী মাংস নাখায়। আমি এতিয়া গম পাওঁ মানে যিবিলাক বাহিৰা আছে, ধৰক বিতল আছে, চিৰহী, এইবিলাকতো বহুত বহুত 21,000-25,000 দাম। সেইটো শুনক, বাহিৰত সেইবিলাকৰ 11,000-10,000 ওপৰত ছাগলী, মানে 10,000-11,000 ছাগলী পোৱা যায়। এতিয়া কি হৈছে, ইয়াত ছাগলী বাহিৰত আমাৰ ইয়াত 600 টকা মাংস বুলি পাঞ্জাবত 250 টকা মাংস কেজিহে, গতিকে ছাগলীটো তাত দাম কিমান হ'ব, খুব বেছি হ'লে 9,000 টকা। 100 টকা মানে কি কৰিছে, তাৰপৰা আনি দেখিছে 5,000 টকা এটা লাভ মাৰি দিলে, 100 ছাগলী আনিলে 5,00,000 টকা, বাছ তেনেকৈ এটা ব্যৱসায়টো ৰুবলে। গতিকে আমি ইমান খৰচ কৰিব নালাগে, আমি ইয়াৰে যিটো দেখিম ভাল ব্ৰিড এটা লওক, 18-15-16 এনেকুৱা ভিতৰত ব্ৰিড এটা লওক, বাকী থলুৱা ছাগলী 4 জনী কিনক, আপোনাৰ ফাৰ্ম অট'মেটিক গঢ় লৈ উঠিল। আৰু এতিয়া জানিব বিচাৰোঁ আমাৰ ইয়াৰ খাদ্যৰ ক্ষেত্ৰতো কথা আছে, খাদ্যৰ ক্ষেত্ৰত কেনেধৰণৰ ঘাঁহ খেতি কৰি ৰাখিছোঁ, প্লাছ আমি কিছুমান গছ লগাই ৰাখিছোঁ। আপোনালোক আহিব মোৰ ওচৰলৈ, চু বাবুল বুলি এটা মহাৰাষ্ট্ৰৰ পৰা গছ আনিছোঁ মই, চু বাবুল, যিটোত মানে মিনাৰেল, পটাছিয়াম, ছাগলীৰ এভৰি খানাবিলাকৰ কাৰণে এই গছজোপা, এই গছজোপাৰ লগত ফটো মাৰি গৈছোঁ, এইজোপা হৈছে চু বাবুল গছ, ইয়াতে সব মিনাৰেল, নাইট্ৰজেন, চাইট্ৰজেন, পটাছিয়াম সব মোৰ তাত এভেইলেবল আছে। এই চুবাবুল গছটো থাকিলে আপোনাৰ ছাগলী পালনৰ কাৰণে চবত থাকি, মানে এইটো থাকিলে বাৰিষা দিনকেইটা হওক বা ধৰি লওক ইয়াক মাজে মাজে খুৱাই থাকিলে, এই বহুত প্ৰটিনৰ ভেলু আছে, এই চাওক ছাগলীয়ে খাই আছে চাওক এইটো, গতিকে এই ছাগলীয়ে খুব ভাল পায়, ছাগলীয়ে ভাল পোৱাৰ লগতে সিহঁতৰ মিনাৰেলটো পোৱা হৈ যায়, এইটো তাৰমানে কোনো হেৰি আছে। গতিকে এই গছবিলাক বহুত এবছৰতে গঢ় লৈ উঠে, মোৰ পৰা যদি গুটি নিয়ে অহা বছৰলৈ আপোনাৰ ঘৰতো এনেকুৱা গছ দেখিবলৈ পাব। মই গুটি ৰুলে হ'ল, মই এই বস্তুটো মই গোটেই অল অসমলৈ অলৰেডি কভাৰ কৰি দিছোঁ এই বস্তুটো, এই গছটোৱে। আচ্ছা, ইয়াৰ বাহিৰে আৰু কিবা বেলেগ খাদ্য, নেপিয়াৰ ঘাঁহ, বাজৰা, আপোনাৰ বাজৰা আছে, নেপিয়াৰ আছে, আৰু তাৰ বাহিৰে আমি ধৰি লওক ছিজনেবল ঘাঁহো কৰোঁ, আপোনাৰ উটছ কৰোঁ, তাৰ বাহিৰে আপোনাৰ ধৰি লওক এতিয়া সেইটো হৈছে খোৱা ছেক্টৰটো। নেক্সট আমি কি কৰিম, যেনেকৈ ধৰি লওক আপোনাৰ ইয়াৰ গোবৰটো, মই গোবৰটো পেলনি যোৱা নাই, ইয়াৰ চাওক মানে গোবৰটোৱে কি কৰিছোঁ মই, গোবৰটো তেখেতে গোবৰটো মানে পেলনি যোৱা নাই, তাৰ পৰা সাৰ প্ৰস্তুত কৰিছে, গতিকে আহক আমি সাৰটো দেখুৱাই দিওঁ কেনেধৰণে সাৰটো প্ৰস্তুত কৰিছে। তেখেতে অকল ছাগলী পালনে নহয়, তেখেতে ছাগলী পালনৰ লগতে ইয়াৰ লগতে যিবোৰ মানে ইয়াৰ আনুষাংগিক যিবোৰ কৰিব পাৰি খেতিবোৰ কৰি আছে, যেনে ধৰক আমাৰ চব্জি খেতি হওক, অন্য এটা তেখেতে আৰু এটা কৰিছে কি, আপেল বগৰীটো কৰি আছে। এতিয়া তেখেতেই আহক আপোনালোকে চাওক, এইটো ছাগলী যিটো গোবৰটো, ইয়াৰ পৰা তেখেতে সাৰ বনাই উৎপন্ন কৰিছে, কেঁচু এৰি পেলাই, বাহিৰৰ পৰা কেঁচু আনি কেঁচু এৰি পেলাই, এই কেঁচু খুৱাই পেলাই, এই চাওক কেঁচু খুৱাই পেলাই এইটো ছাগলীৰ পৰা আমি কেঁচু সাৰটো উদ্ভৱ কৰি আছোঁ, এই মানে এইটো কেঁচু সাৰটো, এইটো কেঁচু সাৰটো, এইটো আৰু মানুহে জানে কেঁচু সাৰটো কেনেকৈ হয়, এইটো যিটো আমাৰ গোবৰ হওক বা অন্য কিবা তাত কেঁচু এৰি দিব লাগে, আৰু কেঁচুটোৱে সেই মাটিখিনি কোমল কৰি পেলাই তাহাঁত এতিয়া সাৰ প্ৰস্তুত কৰি দিয়ে। গতিকে এই গোবৰ সাৰবিলাক আপুনি, এই কেঁচু সাৰবিলাক এতিয়া আপুনি আৰু ক'ত ক'ত ব্যৱহাৰ কৰি আছে আমি তেখেতে আহক আমি চাই যাওঁ এফালৰ পৰা তেখেতে। আপুনি যিটো গোবৰটো আছে কেঁচু সাৰ বনাইছে, তাৰপৰা আৰু আপুনি সাৰটো ইয়াত পেলাইছে, এইটো কি ভেন্দি খেতি, এইটো হৈছে ৰাধিকা ভেন্দি। এই ভেন্দিটো প্লাছ পইণ্টটো কি, এজোপা এজোপা গছ হৈ পেলাই ৰখি নাযায়, এটা হাইব্ৰিড জাতৰ ব্ৰাঞ্চ মাৰিব, হাইব্ৰিডৰ হয় কিন্তু বহুত হাই প্ৰডাকশ্যন, ই মানে চ'ত আপোনাৰ অক্টোবৰ মাহৰ পৰা লগা আৰম্ভ হৈছিল, এতিয়া এয়া কাতি মাহ পাব পালেকে লাগি থাকিব ই। আৰু এই ভেন্দিটো এটা প্লাছ পইণ্টটো কি আছে, এইটো মানে বজাৰলৈ যদি লৈ যায় আপুনি একদম মানে যিকোনো সময়তে লোকেল খাবলৈ, লোকেল এই ভেন্দিটো চাওক আপুনি খাবলৈ লোকেল, মার্কেটটো ভাল পাব, এইটো ভেন্দিটো এয়া কোৱালিটিটো কি, ভেন্দিটো লাগিয়ে থাকিব, লাগিয়ে থাকিব গছজোপা। আমাৰ ইয়াৰ ভেন্দিবিলাক কি হয়, এদিন এবাৰ লাগিয়ে এমাহৰ ভিতৰতে চেঁচ হৈ যায়, কিন্তু এই ভেন্দিটো ইমান ধুনীয়াকৈ ওপৰলৈ গৈ থাকিব, মানে পুৰা ডুৰেশ্যনটো ভাল, ফলস্বৰূপে মোৰ এটা ছাগলীখিনি চাপৰখিনিকৈ আহি গ'ল, প্লাছ ধৰি লওক তাৰ গোবৰখিনিয়ে সাৰেই হৈ গ'ল, এইটো মোৰ এটা মানে ডেইলি ডেইলি ঘৰৰ খৰচৰ কাৰণে এই খেতিটো কৰি লোৱা হৈছে। আৰু ইয়াৰ লগত আৰু বেলেগ কিবা খেতি কৰিছে, মই আপেল বগৰী খেতি কৰিছোঁ, আপেল বগৰী, আপেল বগৰীটো সৰি আছে তেখেতে, আহক আমি এফালেও চাবলৈ যাওঁ। আৰু ছাগলীৰ কাৰণে তেখেতে ঘাঁহো লগাই থৈছে, বিভিন্ন ধৰণৰ ঘাঁহ, নেপিয়া ঘাঁহটো আছে তেখেতৰ, আৰু এইবিলাক যিটো আমাৰ বেলেগ জেনেল ঘাঁহ, আমাৰ থলুৱা ঘাঁহবিলাক সেইবিলাকো আছে, লগতে ইয়াত দেখিছে আপোনালোকে তেখেতে আপেল বগৰীটো লগাইছে।
আৰু এই আপেল বগৰীটো বিষয় অলপ কওকচোন আপুনি। এইটো আপেল বগৰী মই নাচিকপা পুলি আনিছিলোঁ তিনি বছৰ আগতে। ইয়াৰ কি হৈছে, প্ৰথম বছৰত 15-20 কেজি লাগিল, যোৱা বছৰ মোৰ 1 কুইণ্টেল লাগিছে এজোপা গছত। লগে লগে আমি কাটিং কৰিব লাগিব, তাক হা কাটি দিব লাগিব। এতিয়া ঘটনাটো কি হৈছে, যেতিয়াই মই ছাগলী পালন কৰি আছোঁ মোৰ ছাগলীখিনি খানা লাগে। এতিয়া ঠাণ্ডা দিন যেতিয়াই পৰি যাব, পৰি যোৱাৰ লগে লগে মানে ঠাণ্ডা দিন পৰি যোৱাৰ লগে ঘাঁহৰ আকাল লাগিব সবফালে, মানে ঠাণ্ডাৰ কোবত ঘাঁহবিলাক, যিবিলাক থলুৱা ঘাঁহবিলাক মৰি যাব, গছ গছনি পাতবিলাক সৰি যাব। তেতিয়া মই কি কৰিম, এই বগৰীটো আমি যেতিয়া লাগি যাব তেতিয়া আমি ইয়াত কাটিং কৰিম, এই তলত এইটো তলত আমি কাটিং কৰিম, যে তলত কাটিং কৰি পেলাই, যেতিয়া কাটিং কৰি পেলাই তেতিয়া আকৌ সেই ডালবিলাক দি পেলাই মই তিনিমাহৰ খানাটো মই ইয়াৰ পৰা যোগান ধৰিম। পাতখিনি বহুত মিনাৰেল আছে এই পাতটোত, বগৰী পাতত কাঁইট নাথাকে গছজোপাত, এইজোপা বগৰী কাঁইট কাঁইট নাথাকে। গতিকে মানে এই বগৰী ডালখিনি মই খানা হিচাপে ব্যৱহাৰ কৰিম। তাৰপিছত আকৌ ডালখিনি আনিম, আপোনালোকে দেখিছে তাত গৈ পেলাই মই আকৌ তৰৈ খেতি অফ চিজনত আগতীয়াকৈ তৰৈ জিকা মই মানে চব্জিত যিখিনি আমাৰ জেং লাগে বা চাং লাগে ইয়াৰ মানে নি পেলাই লগাই দিওঁ। পাতখিনি ছাগলীয়ে খালে আৰু ইয়াৰ বাকী থালখিনি জেং হিচাপে জেং হিচাপে গুচি গ'ল। তাৰপিছতে যিখিনি স্পেচ দেখিছে আপুনি, সেই স্পেচখিনিত মই তেতিয়া সেই ইষ্টবাৰী আমাৰ যিখিনি ৰঙালাও, বিশেষকৈ ৰঙালাও, যেনেকৈ অৰ্জুনা এক্টিভ নতুনকৈ আহিছে, অৰ্জুনা এক্টিভ বুলি জাত এটা, অৰ্জুনা হওক বা তেনেকুৱা আমি ননীয় চিটৰ হওক, এই সব ৰঙালাও মই যোৱা বছৰ ইয়াতে 2850 পিচ ৰঙালাও প্ৰডাকশ্যন কৰিছোঁ এইটো প্লটতে, প্লাছ মই বগৰীখিনি আছে। মই এইটো দেখাব না যোৱা নাই, মানে বগৰীটো যেতিয়া লাগি শেষ হয়তো আপুনি ডালখিনি কাটিব লাগিব। কটাৰ লগে লগে মই এতিয়া মানে সেইটো সময়ত বিশেষকৈ ডাঙৰ কথা, ঠাণ্ডা দিনত ঘাঁহ বন নাইকিয়া হৈ যায় ছাগলী সোপা, খুৱাম কি, খোৱাটো হৈছে ডাঙৰ কথা, ছাগলীখিনি পুহিলে নহ'ব নহয়। তেতিয়া আমি কি কৰিম, ইয়াৰ ডালবিলাক কাটি নি পেলাই সিহঁতক খানা দিওঁ। আচ্ছা, ছাগলীক আপুনি কিনা দানাটো নুখুৱাই নেকি? কিনা দানাটো এনেকুৱা নেচাৰেল খানা খোৱালে কিনা দানাটোৰ প্ৰয়োজন নপৰে, নেচাৰেল খানা। মই জানো কোনটোত কি আছে, মিনাৰেল কোনটোত আছে, পটাচিয়াম কোনটোত আছে, নাইট্ৰজেন কোনটোত আছে, যেনেকৈ চুবাবল দেখুৱালোঁ আপোনাক, এই খানাবিলাক খোৱালে আপোনাৰ, বা আপোনাৰ যেনেকৈ ধৰি লওক বাজৰা খেতি কৰি লৈছোঁ, বাজৰা খেতি নেপিয়াৰত কি আছে, এইবোৰ গুণাগুণবিলাক মই বুজাই দিওঁ মোৰ ওচৰলৈ যোনজনে ফাৰ্মাৰ আহে, মই তেখেতক ধুনীয়াকৈ বুজাই দিওঁ। আপোনাৰ ধৰক এজন নতুন ফাৰ্মাৰে যদি ফাৰ্মখন আৰম্ভ কৰিব বিচাৰে, তেতিয়াহ'লে আপুনি তেখেতক ওচৰত যদি আপোনাৰ ওচৰলৈ আহে প্ৰশিক্ষণৰ কাৰণে বা এনেকৈ পৰামৰ্শ ল'বলৈ, আপুনি নিশ্চয় কৰিব। অকল ছাগলী পালনেৰে নহয়, কাৰণ ছাগলীখনে ছাগলীখিনিয়ে যেতিয়া প্ৰথম ৰিকভাৰ কৰিবলৈ যাব তেতিয়া মোটামুটি ধৰি লওক আপোনাৰ 3 বছৰ টাইম ল'ব, ক্ৰছেই কৰক লাগিলে, যি তাৰমানে আপোনাৰ মাৰ্কেটটো 3 বছৰৰ পিছতহে ছাগলী কৰিবগৈ পাৰিব, ধৈৰ্য লাগিব। সেইখিনিতে আমাৰ খানা পানা দি পেলাই ধৈৰ্যটো হেৰাই নাযাবৰ কাৰণে মই শ্বৰ্টলি ৰিকভাৰৰ কিছুমান কাম কৰি আছোঁ, যেনেকৈ ধৰি লওক আপোনাৰ বগৰী খেতি হওক, হাই কষ্টিং ষ্ট্ৰবেৰী খেতি হওক, তাৰপিছত এতিয়া নতুন নতুন আৰু আহি আছে, থাইলেণ্ডৰ ডালিম আহি আছে, মোৰ লগত যোগাযোগ কৰিব পাৰে, মই কৰাব পাৰোঁ খেতিটো। থাইলেণ্ডৰ ডালিম আহি গ'লে কেবে প্ৰথম বছৰ লগাওঁতে 50 কেজি ডালিম লাগি যাব, ইয়াৰ বগৰীটো প্ৰথম বছৰ লগাওঁতে আপোনাৰ কুইণ্টেল পাৰ কৰি গুচি গৈছে। আকৌ এটা কথা, আমাৰ ইয়াত যিখিনি এজোপা গছত কুইণ্টেল পাৰ গৈছে, কোন পাৰ হৈ গুচি যায়, কুইণ্টেল পাৰ হয় মানে 5000 টকা প্লাছ দানাটো আছে। তাত থাকিও ডাঙৰ কথা, আমাৰ ইয়াত কনচেপ্টটো কি, মানুহে সুধিব বোলে দাদা খেতি নকৰা কিয়, দাদা মোৰ ইয়াত বান্দৰ ধেৰ আছে নহয়, বান্দৰৰ কাৰণে খেতিটো কৰিব নাই, কিন্তু আমি চলিউশ্যনটো বিচাৰি নুলিয়াওঁ, যে বান্দৰৰ চলিউশ্যনটো আমি কেতিয়াও বিচাৰি নুলিয়াওঁ। বান্দৰৰ চলিউশ্যনটো কি বস্তু, এয়া চাওক, এইটো হৈছে চশমিৰা কোম্পানী মহাৰাষ্ট্ৰৰ পৰা মই লৈ আহিছোঁ, এই আহমেদাবাদৰ পৰা। এইটো ইমানেই হাৰ্ড নেট, বান্দৰ কি মানুহেই ফালিব নোৱাৰে, এইটো হৈছে মানে মেইন বান্দৰৰ। গতিকে নেটিং কৰি পেলাই আমি কাম কৰিব পাৰোঁ, এইটো এইটো নেটিঙত বহুত খৰচ পৰা নাই, এতিয়া মই নালাগে, মই এতিয়া বান্দুলি দামটো কেনেকৈ, এইটো এইটো 4800 টকা পৰিছে আপোনাৰ 1 বিঘা 400 মিটাৰ 400 মিটাৰ 400 মিটাৰ 4800 টকা পৰিছে, আহমেদাবাদৰ পৰা আনিছোঁ এইটো। ইয়াত যিটো মানে ধৰি লওক আপোনাৰ এই ষ্ট্ৰেচেবল, হা দাঙি গৈ থাকিব, বগৰী জোপা দাঙি দাঙি গৈ থাকিব, ষ্ট্ৰেচেবল হ'ব, তলৰ পৰা ওপৰলৈ ষ্ট্ৰেচেবল হ'ব, তাৰ প্লাছ বান্দুলিয়ে পেলাই দিলেও চেচ। আকৌ বগৰী কথা এটা কওঁ, যেতিয়া কলিতে পৰি যায় আমি বগালী বগৰী বুলি বেছিও পাওঁ, আচ্ছা, আকৌ যেতিয়া ডাঙৰ হৈ যাব আপেল বগৰী বুলি আমি বেছিও পাওঁ, ইয়াৰ কনচেপ্ট সেইটো। একো নহ'লে বগৰীটো হ'বই, আৰু ডাঙৰ কথা কি, সৰস্বতী পূজা আজি কিমান হাজাৰ কোটি টকাৰ মানে বগৰী অসমত সোমাই আমাৰ ইকনমিক গুচি গৈছে ইয়াৰ পৰা। আমি এনেকুৱা এইটো 3টা খেতি হৈ আছে, ছাগলী খানা হ'ল, হেন্দালি হ'ল, অসমৰ ইকনমিক বাচি আছে ডাঙৰ কথাটো। কাৰণ কি, আমি সৰস্বতী পূজা সন্মুখত আছে, চবকে সৰস্বতী পূজা বোলে, বগৰী নহ'লে বোলে নহয়। ইয়াত চব সেইয়া কেঁচুসাৰ, তাৰ ওপৰত ছাগলী একোৱেই নালাগে। গতিকে ইয়াৰ মাৰ্কেটটো বহুত ডাঙৰ মাৰ্কেট এখন আছে বগৰীৰ, মানে বুজি নাই, ফুলৰ যেনেকৈ বগৰীৰ তেনেকুৱা, এইবিলাক বস্তু আমি সৰু সৰু বস্তু চিন্তা নকৰোঁ। কাৰণ জানে, এটা কথা কওঁ, আজি জিতেন দাই জানুৱাৰী মাহ, যেতিয়া আমি অসমৰ এটা থিংকিং এটা কৰি দিওঁ, এতিয়া বেয়া নাপায় যদি, মই যদি টেম্পু এখন ল'লোঁ, দেখিছে টেম্পুত পইচা কামাই কৰিছোঁ, তুমিও এখন টেম্পু লৈ পেলাই চলোৱা আৰম্ভ কৰি দিলা, মোৰে বৰবাদ কৰি দিলা তুমি। নতুন চিন্তাধাৰা এটা কৰোঁ আমি, আমি সমাজখনক গঢ় লওঁ, 10 জনক এমপ্লয় দিব পাৰোঁ,
হে তয়হে পাৰ নেকি মোৰ টকা আছে মই ইমানগাল ছাগলী লৈ আহিম তোৰহে টকা আছে নেকি মই এশ বিঘা বহু কিন্তু কনচেপ্টবিলাক চাব লাগে মানুহৰ কোৱালিটিটো চাওক তাৰ সেইটো বস্তু কাহিনী বা কোনো নাই নহয় গতিকে মই যিটো ভাল পাইছোঁ মই কৰি আছোঁ মই কোনোবা মানুহক এনেও দি দিওঁ মানে কমচে কম সমাজখনটো কমচে কম আমাৰ ল'ৰাবিলাকক দেখিলে এনেকুৱা বেয়া লাগে যিখিনিয়ে একো নাপায় বা আমি ঠগিবলৈ চব মনত নপৰে যোন ৰাইজ ৰোজ ভেলী গ্ৰীণ ভেলী কাক চাব আপুনি চেম একেটাই কণ্ডিশ্যন গতিকে কৰ্ম কৰ্ম কৰি যাব কালৈকো ফলৰ আশা নকৰিব আৰু কাৰো বেয়া ভাৱ নল'ব কোনোবাই কিবা কৰি আছে কৰি থাকক কিন্তু আমি এইটো হিচাপত কৰিলে আমাৰ অসমখন নিজে উন্নতি পথলৈ লৈ যাব পাৰিম এতিয়া আমি দেখিলোঁ আপোনাৰ ফাৰ্মখন দেখিলোঁ আপোনাৰ লগতে ছাগলী ফাৰ্মৰ লগতে আপোনাৰ বিভিন্ন ধৰণৰ কৃষিও কৰি আছে কৃষি গতিকে এইবোৰ বস্তু আপুনি প্ৰশিক্ষণ লৈছিলে নিশ্চয় এইবিলাক পাঞ্জাৱত যেতিয়া মই আছিলোঁ যেতিয়া সেই আমি যি কিছুমান ৰমৰ বটল পাওঁ ৰমৰ বটল পাওঁতে মই ওচৰতে জলন্ধৰত কৃষি বিশ্ববিদ্যালয় যিখন আছিল তাত মানে সেই প্ৰফেচাৰবিলাকক মই ছাৰহঁতে কয় বোলে বটলটো এটা জান দিবা তেতিয়া মই সিহঁতক বটলটো দি মিটিৰ পাতি সিহঁতৰ পৰা কনচেপ্টবিলাক মই লৈছিলোঁ মাটি ছইল কণ্ডিশ্যন কি থাকিব লাগে তাত কি স্প্ৰে মাৰিব লাগে কেনেকৈ কি হ'ব মই পাঞ্জাৱৰ প্ৰশিক্ষণ এইটো তেনেকৈ মই নিজৰ ভাবিয়ে ভাবে প্ৰশিক্ষণ আনুষ্ঠানিকভাৱে লোৱা নহয় নিজৰ ফালৰ পৰা নিজৰ ইণ্টাৰেষ্টেড কৰা মই গৈ কি কৰিম অসমত সেইটো মানে আপুনি বিভিন্ন ধৰণৰ মানে অভিজ্ঞতা কিছুমান লৈছিলে লৈছিলোঁ সকলে দেখিছে ইমান ধুনীয়া এখন ফাৰ্ম দেখিলোঁ এজন ব্যক্তিয়ে তেখেতে অৱসৰ সময়খিনিত কেনেধৰণে কামখিনি কৰি আছে সুন্দৰকৈ তেখেতে নিজেও উপকৃত হৈ আছে লগতে আৰু কেইজনমানকো ব্যক্তিকো উপকৃত কৰি আছে দেখিছে তেখেতৰ পৰা বহুত মানুহে ছাগলী নি ফাৰ্মিং কৰি আছে গতিকে আপোনালোকে দেখিলে তেখেতৰ ফাৰ্মখন আৰু আজি আপোনাক আমি ধন্যবাদ দিছোঁ আপোনাৰ ফাৰ্মখন ইমান ধুনীয়াকৈ দেখুৱালে আপুনি কিখিনি কাম কৰিছে গোটেইখিনি সম্পূৰ্ণকৈ দেখুৱাইছে আপোনাক ভাল বহুত ভাল লাগিছে আমাৰো ভাল লাগিছে আৰু আমাৰ যুৱকসকলকো মানে আপোনাৰ দৰে হ'ব তেনেকুৱা নিচিনা কৰিবলৈ কাৰণে অনুপ্ৰাণিত হওক আপোনাৰ পৰা আৰু নিশ্চয় আপোনাক যোগাযোগ কৰিব আৰু তেখেতৰ আমি ফোন নম্বৰটো আপোনাক স্ক্ৰীণতে দি দিম আপোনালোকে ফোন কৰিব পাৰিব তেখেতক সুন্দৰভাৱে বুজাই দিয়া কথাবিলাক তেখেতৰ পৰা আপোনালোকে জানিব পাৰিব গতিকে আজি আপোনাক ধন্যবাদ জনাইছোঁ নমস্কাৰ বন্ধুসকল আপোনালোকে দেখিলে কি সুন্দৰকৈ কামখিনি কৰি আছে তেখেতে আৰু তেখেতে খুব বেছি মাটি নাই তেখেতৰ কম জেগা আৰু খুব কম খৰচতে কামখিনি কৰি আছে গতিকে এনেকৈ চাওক আমি ফাৰ্ম এখন কৰিবলৈ ইমান আমাক টকা নালাগে আমাক ইমান মাটি নালাগে কিন্তু আমি জানিব লাগিব কেনেদৰে খেতিটো কৰিব লাগে বা কেনেদৰে ফাৰ্মটো কৰিব লাগে তেখেত ঠিক এটা উদাহৰণ আমাৰ জিতেন দা তেখেতে কি সুন্দৰকৈ কৰি আছে গতিকে তেখেতৰ পৰা আপোনালোকে যদি পৰামৰ্শ বিচাৰে তেখেতক যোগাযোগ কৰক তেখেতে আপোনালোকে নিজে আহি পেলাই ইয়াত চাই গ'লে আপোনালোকে নিজে ভাল পাব গতিকে এনেধৰণৰ ভিডিঅ'বিলাক আমাৰ চেনেলত আপোনালোকে পাই থাকিব চাই থাকিব আমাৰ ভিডিঅ'বিলাক আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব পাৰিলে শ্বেয়াৰ কৰি দিব যাতে এনেকুৱা ধৰণৰ অন্য যুৱকসকলেও আমাৰ ভিডিঅ'বোৰ চাই উপকৃত হয় আগলৈও আমাৰ এনেকৈ ভিডিঅ' চাই থাকিবৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব গতিকে আমি আজিলৈ বিদায় লৈছোঁ নতুন এটা খণ্ডত নতুন এটা ভিডিঅ' লৈ পুনৰ উপস্থিত হ'মহি নমস্কাৰ।